গুড হেই বাৰ নাই গাঁও এৰি বাৰু পাগল বুলি ক'ব লাগিব হেৰি প্ৰথমে কেচ কৰি মৰি ছিক্স বছৰ দি কি কৰিব নাচ দচ দি কি কৰিব কিন্তু ধানখনৰ কি কাহাঁচ ৰয় এইটো কাৰণে সৰুখন হ'ব লাগে সেইখন দুই প্লেট চোন না এইটো তোমালোকক দিছোঁ এইজনা এইটো হেডফোন আহিছে লগত হেডফোন নাই হেডফোন নহয় চাৰ্জিং কেবুল আৰু একো নিদিয়ে সেইকেইটা বেগ কভাৰটাই বেগ কভাৰটো বেগ কভাৰটো দিছে সলালে বুলি মই বেগ কভাৰটো আজি এডাল কি কয় বক্সেল বক্সেল বুলি কয় চার্জার মূলটো খালি বহুত ডাঙৰ লগত চার্জার আহিছে আৰু লগত কুফৰত আহিছে Realme 6 RAM 4GB মেগাপিক্সেল কেমেৰা 64 মূলটো মানে 64 Realme কি হাই